দেখিবলৈ পাইছোঁ যে এছাম উঠি অহা প্ৰজন্মৰ উদ্যম যুৱকে তেখেতসকলে উদ্যম নৃত্য দিবৰ কাৰণে আৰম্ভ কৰিছে। বোকাত লুতুৰি পুতুৰি খাই গোটেই আচলতে আমাৰ সংস্কৃতিক বজৰুৱা কৰিছে। এইবিলাকক আমি এক প্ৰকাৰে চিধা কথাৰে এটাই কথা ক'ব বিচাৰোঁ, এইবিলাক আচলতে ফূৰ্তি নহয়, এইবিলাক হৈছে বজৰুৱা কাৰবাৰ, এইবিলাক হৈছে উদ্যম যুৱকে তেখেতসকলে আহি বিহুতলিখন আচলতে গোটেই পৰিৱেশটো বিনষ্ট কৰাৰ এটা কাৰবাৰ, যিবিলাক আচলতে জাতিটোৰ কাৰণে, আমাৰ উঠি অহা প্ৰজন্মৰ কাৰণে কেতিয়াও শুভবাৰ্তা নহয়। আৰু এইসকল যুৱকে এখন বিহু কমিটিয়ে কষ্ট কৰি এখন বিহু পাতে, তাত চকী আনে ভাড়ালৈ, তাৰে 100-200 চকী তেখেতসকলে গুৰিয়াই ভাঙিব, তাৰপিছত বোকাত লুতুৰি পুতুৰি কৈ নাচিব, ভালকৈ চাবলৈ অহা ৰাইজক অশান্তি কৰিব, এনেকুৱা ধৰণৰ কাম কাজবিলাক কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। ই অসমীয়া সংস্কৃতিৰ পৰিপন্থী কথা। গতিকে কোনো ভাল অসমীয়াই, ভাল মস্তিষ্ক, উৰ্বৰা মস্তিষ্কৰ কোনো ব্যক্তিয়ে এনেকুৱা ধৰণৰ বজৰুৱা কাৰবাৰ নকৰে। গতিকে মই সমগ্ৰ অসমবাসী ৰাইজলৈ, যিসকলে এনেকুৱা ধৰণৰ কাম কাজবিলাক কৰিছে, বজৰুৱা সংস্কৃতিটো আৰম্ভ কৰিছে, সেইসকল উদ্যম যুৱকলৈ মই এটাই অনুৰোধ জনাইছোঁ, অসমীয়া সংস্কৃতিৰ পৰিপন্থী এইবিলাক কাম কাজ কেতিয়াও নকৰিব। অসমীয়া সংস্কৃতিও এনেকুৱা আচলতে ফটুৱা সংস্কৃতি নহয়, গতিকে এনেকুৱা ধৰণৰ ফটুৱা কাৰবাৰ কৰি গোটেই জাতিটোক বজৰুৱা কৰিবৰ কাৰণে আপোনালোকে নেতৃত্ব নল'ব। গতিকে শান্ত শিষ্ট, ৰং ৰহস্য আনন্দৰ মাজেৰে সাংস্কৃতিক অনুষ্ঠান উপভোগ কৰক। এনেকুৱা ধৰণৰ উদ্যম নৃত্য কৰি, বজৰুৱা কাৰবাৰ কৰি জাতিটোক লজ্জানত নকৰিবৰ কাৰণে মই যিসকল যুৱকে ইয়াত অংশগ্ৰহণ কৰিছে, এনেকুৱা কাম কৰিছে, সেইসকলক আহ্বান জনাইছোঁ।